বন্ধুসকল এই ভিডিঅ'টো মই ক্লাছ এইটৰ যি পোন্ধৰ দিনীয়া সমল ৰিচৰ্চ আছে তাৰে এই সপ্তম শ্ৰেণীৰ সমমিতি পাঠৰ পুনৰালোচনাটো আলোচনা কৰিবলৈ লৈ আহিছোঁ তে বন্ধুসকল সপ্তম শ্ৰেণীৰ এইটো ক্লাছ এইটতে পঢ়িব লাগে কিন্তু সপ্তম শ্ৰেণীৰ পুনৰ আলোচনা সমমিতি পাঠৰ তে বন্ধুসকল এই ক্লাছ এইটৰ সমমিতিত আমি পাইছিলোঁ যে সমমিতি কাক বোলে সমমিতি একো নহয় যে এনেকুৱা এটা যিকোনো চিত্ৰৰ এনেকুৱা এডাল এইয়া সমমিত ৰেখা যি ৰেখাৰ যি রেখারপা আমি এইটুম যদি ফোল্ড করি ভাঁজ করো তেহলে এটাই আনটোর কি করে দিব সম্পূর্ণরূপে ঢাকি দিব অর্থাৎ এই সমিতি রেখা সমমিতি রেখাটা এনে রেখা যত আমি এটা দাপুন যদি রাখি দি এইখিনির দাপনের প্রতিবিম্ব এই আন আনফালর যে প্রতিবিম্বর নিচিনা একে সেম মানে দাপোনৰ প্ৰতিবিম্বটো কি হয় সমমিতি হয় এই চিত্ৰটো সমমিত চিত্ৰ হয় এতিয়া বন্ধুসকল নেক্সট আমি যাওঁ এইটো ক্লাছ এইটো সমমিত ৰেখা মানে এই ৰেখাৰ পৰা যদি আমি ভাজ কৰোঁ তেনেহ'লে এইটো সমানে দুই ভাগ হৈ যাব নেক্সটটো আমি পাইছিলোঁ এ বি চি সমবাহু ত্ৰিভুজৰ সমবাহু ত্ৰিভুজৰ সমমিত ৰেখা কিমান আছে তে আমি জানো যে এই সমবাহু ত্ৰিভুজ সমানে ইয়াৰ পৰা যদি এই এই চুকৰ পৰা এই মধ্যবিন্দুলৈ যদি আমি এই ৰেখাডাল টানো তে এইটো সমানে দুভাগ হ'ব আকৌ এই এটাৰ ওপৰত টানটো মানে এনেকৈ যদি দাপোনটো ৰাখোঁ তেনেহ'লে ইয়াৰ প্ৰতিবিম্বটো এইটো মানে এইটোৰ প্ৰতিবিম্বটো এইটো যদি দাপোন এনেকৈ ৰাখোঁ আৰু যদি নহয় দাপোনটো আমি এনেকুৱা ৰাখোঁ লম্বভাৱে ৰাখোঁ তেনেহ'লে এইখিনি প্ৰতিবিম্ব এইখিনি হ'ব যদি দাপোনটো নহয় তেনেকুৱা নহয় যদি আমি দাপোনটো আন এইটো এনেকৈ ৰাখোঁ তেতিয়া কি হ'ব ইয়াৰ প্ৰতিবিম্বটো এইটো একেই নিচিনা হওঁ অৰ্থাৎ সমবাহু ত্ৰিভুজৰ সমমিতিৰ সংখ্যা সমমিত ৰেখাৰ সংখ্যা তিনিডাল তে এইটো আমি ক্লাছ আগৰ সমমিত হেৰি আলোচনাতে পাইছোঁ সমবাহু ত্ৰিভুজ যদি ত্ৰিভুজ সম তিনি তিনিটা বাহুৰ সুষম সুষম ত্ৰিভুজ বা সমবাহু সুষম ত্ৰিভুজ বা সমবাহু ত্ৰিভুজ তে তিনিটা বাহু সমান তেনেহ'লে সমমিত ৰেখা কেই কেইটা হ'ব তিনিটা যদি সমবাহু চতুৰ্ভোজ বা সমবাহু চতুৰ যদি বৰ্গ হয় তেনেহ'লে বৰ্গ বৰ্গৰ কেইটা হ'ব বৰ্গৰ হ'ব সমমিত ৰেখা চাৰিটা যদি সুষম পঞ্চভোজ হয় বৰ সমমিত সংখ্যাৰ পাঁচডাল যদি সুষম খৰভোজ হয় সমমিত সংখ্যাৰ ছয়ডাল তেনেকুৱা আমি বাকীখিনি পাই যাম চাওঁ এতিয়া বৃত্তাৰ সমমিত ৰেখা সমমিত ৰেখাৰ সংখ্যা কিমান বৃত সাপেক্ষে সমিত ৰেখাবোৰ বোৰৰ বিশেষ নামটো কি হয় এইটো ভাল প্ৰশ্ন বন্ধুসকল চাব বৃত্ত বৃত্ত যেতিয়া আমি আঁকোঁ তে কম্পাছ ব্যৱহাৰ কৰিলে ব্যৱহাৰ কৰি আমি বৃত্ত আঁকিলে সদায় এটা কেন্দ্ৰ হয় এই কেন্দ্ৰ এই কেন্দ্ৰৰ মাজেৰে যোৱা যিমানবোৰ ৰেখা হ'ব সকলোৱে বৃত্ত সমানে দুভাগ কৰিব এতিয়া কেন্দ্ৰৰে যোৱা অসংখ্য ৰেখা হ'ব তাৰমানে কেন্দ্ৰৰে যোৱা যিমান কেন্দ্ৰৰে যোৱাটো এই কাষৰ চিত সমিত ৰেখা কিমানডাল আছে এতিয়া একডাল দুইডাল মই দুইডাল বনাইছোঁ কিন্তু সীমা আছেনে কোনো সীমা নাই তে বৃত্তৰ সমম এই বৃত্তৰ কথা কৈছে বৃত্তৰ সমমিত ৰেখাৰ সংখ্যা অসীম অসীম আৰু ব্ৰত সমমিতি ৰেখাবোৰৰ বিশেষ হয় সমিতি ৰেখা সেইবোৰে সমমিতি ৰেখা যিবোৰ কেন্দ্ৰৰ মাজেৰে যায় তে কেন্দ্ৰৰ মাজেৰে যোৱা ৰেখাবোৰ বৃতৰটো কি হয় এইবোৰ ব্যাস হয় ব্ৰতৰ ব্যাস এইটো উত্তৰটো মনত ৰাখিব এইটো কি ব্ৰতৰ সমমিত ৰেখাৰ সংখ্যা কিমান তে অসীম এয়া অসীম আৰু বৃতৰ বৃত যদি এটা আমি বনাই দিওঁতে ইয়াৰ কেন্দ্ৰৰ মাজেৰে যোৱা ৰেখাটোৱে হ'ল ব্যাস ৰেখা খণ্ডই হ'ল ব্যাস দুয়ূৰে এই ব্যাসৰ অসীম ব্যাস আঁকিব পাৰি এটা ব্ৰতৰ তে সমমিত ৰেখাও অসীম হ'ব এই এইখিনিয়ে হ'ল ইয়াত প্ৰশ্ন নম্বৰ পাঁচটো কৈছে যে কাষৰ চিত্ৰটো সমমিতি ৰেখা কিমানডাল আছে আঁকি দেখুওৱা এই চিত্ৰটো দিছে ইয়াৰ সমমিতি ৰেখাটো চিম্পুল যদি আমি এনেকৈ দাপোন এটা ৰাখোঁ তেনেহ'লে ইয়াৰ প্ৰতিবিম্বটো এইখিনিৰ প্ৰতিবিম্ব এইখিনি যদি আমি নাই দাপোনটো এনেকৈ নাৰাখি যদি আমি দাপোনটো এইভাৱে ৰাখোঁ তেনেহ'লে এইখিনিৰ প্ৰতিবিম্ব এইটো ইফালৰ ইফালৰ এইটো তাৰমানে এই চাইডৰ প্ৰতিবিম্ব এই চাইড ইয়াৰ সমিতি ৰেখা কিমান হ'ব দুটা সমমিতি ৰেখাৰ সংখ্যা দুইটা কিন্তু চাব অন্য অন্য আমি যদি বনাওঁ তেনেহ'লে নিমিলিব যদি আমি এনেকৈ এনেকৈ টানো তেনেহ'লে চাওক এটাই আনটোৰ ওপৰত নিমিলে তে সমমিতি ৰেখা দুটা আৰু এইটোৱে বনাই দিব লাগে তে এইখিনি হ'ল ইয়াৰ সমমিতি ৰেখা সমমিতিৰেখাই দুটা নেক্সটটো আমি চাওঁ নেক্সট প্ৰশ্নটোলৈ যাওঁ কাষৰ চিত্ৰটো সমমিত ৰেখা হৈ গ'ল তিতলৰ চিত্ৰসমূহৰ সমমিত আৰু অসমিত চিত্ৰবোৰ বাছি উলিয়াওক কোনবোৰ সমমিত ভাল এইটো চাব সমমিত কোনবোৰ তাৰমানে সমানে এনেকৈ দাপোন ৰাখিব লাগে যে এই একফালৰ আনফালটো প্ৰতিবিম্ব যেন হয় যদি আমি এইটো এনেকুৱা এটা দাপোন ৰাখোঁ তেচাব ইয়াৰ প্ৰতিবিম্বটো এই জোঙাটো ইফালেই হ'ব লাগিব কাৰণ দাপোনত কি হয় চিধা চিধা হয় তেনেহ'লে এইটো এইটো ইয়াৰ প্ৰতিবিম্ব হ'ব নোৱাৰিব গতিকে ইয়াৰ সমমিতি নাই ইয়াৰ সমমিতি নাই ইয়ে এক নম্বৰৰ সমমিতি নাই নেক্সটটো চাওঁ দুইটো যদি আমি দাপোনটো এনেকৈ ৰাখোঁ এনেকৈ এটা লাইন টানো সমমিতি ৰেখা তেটো ইয়াৰ লগত সমানে দুভাগ হ'ব তে ইয়াৰ সমমিতি ৰেখা আছে তিনিৰটো তিনিটো ঘৰ এটা হয় যদি এই ঘৰৰ একদম মাছেই ইয়াৰ সমমিত আছে যদি আমি মাঝে এনেকা টানো তেহলে এই এই ভাগ ইয়ার এক সমমিত রেখা আছে ইয়ার ইয়ারপা সমানে দুভাগ আছে ইয়ারও সমমিতি রেখা আছে ইয়ার সমমিতি রেখা আছে যদি প্লার মাঝে মাঝে আমি ভাগ পারু। কিন্তু আকৌ এনেকৈ নাই কাৰণ ইফালে যিটো কাৰচিন আছে ইফালে কাৰচিন এই এইখিনিত কাৰচিন আছে ইফালে কাৰচিন নাই গতিকে আমি এনেই এই ৰেখাটো টানিব নোৱাৰোঁ এইটো ভুল হ'ব তে সমিতি ৰেখা ইয়াৰ এটাহে আছে এইটো ৰেখাটো নহ'ব তে ইয়াৰ সমমিত ৰেখা ইয়াৰটো চাব এনে যদি চতুৰ্ভোজ হ'লে চাৰিডাল হ'ব কিন্তু ইয়াত চাব ইয়াত হৰণ চিন আছে এই চিনবোৰৰ কাৰণে এই এই চুখ এই চুখ যদি আমি এইভাৱে যদি ভাগ কৰোঁ তে চাব এই হৰণ চিনটো ইফালে আহি যাব এই হৰণ চিনটো এই চাইডে আহিব কিন্তু ইয়াততো নহ'ব আছে তাত তে আনটোক ঢাক খুৱাব নোৱাৰে এনে ক্ষেত্ৰত ইয়াৰ সমমিত ৰেখা হ'ব কোনকেইটা হ'ব ইয়াৰ সমমিত ৰেখা হ'ব আপোনাৰ অলপ ডাঙৰ কৰি দিওঁ তাৰপিছত চাওঁতে অলপ সহজ হ'ব চিত্ৰটো এইটো ইয়াৰ সমিত ৰেখা হ'ব আপোনাৰ এই পুৰণ চিন যে আছে এনেকৈ এটা হ'ব সমানে দুই ভাগ কৰিব আৰু আনটো এই হৰণ চিনেৰে একে সমানে এনেকা দুই ভাগ কৰিব লাগিব এই এই দুটাহে হ'ব ইয়াৰ সমমিতি চিত্ৰ তে নেক্সট চিত্ৰটো চাওঁ ইয়াৰ বন্ধুসকল ইয়াৰ সমমিতি চিত্ৰ চাব আমি যদি ইয়াৰ পৰা এটা টানো দাপোন ৰাখোঁ তে এই লেফ্ট চাইডৰ প্ৰতিবিম্ব লেফ্ট চাইডৰ প্ৰতিবিম্ব ৰাইট চাইডৰ লগত একে আৰু যদি আমি দাপ দাপোনটো যদি এনেকৈ ৰাখোঁ এনেকৈ সমমিতি ৰেখা টানো তেনেহ'লে এই ওপৰৰ অংশটোৰ তলৰটোৰ প্ৰতিবিম্ব তে ইয়াতো সমমিতি ৰেখা দুটা কিন্তু আকৌ চাব ইয়াৰ পৰা আ আনটো ইয়াত সমমিতি ৰেখা নাই নেক্সট চিত্ৰ এই চাকিটো চাওক এই চাকিটো একদম যি শিখাৰ মাজৰ পৰা টানিলে দুভাগ হ'ব কিন্তু এই নয় নম্বৰৰ এই নম্বৰ ইয়াৰ কোনো সমমিতি ৰেখা নাই কাৰণ দাপোনত দাপোন আমিতো দাপোন এটা ৰাখিম আৰু উল্ট ভাঁজ কৰিলে ইয়াত এটাই আনটোক ঢাকি দিব কিন্তু এইটো ঢাকি নিদি এইটো গৈ ইয়াত এনেকুৱা হেৰিহে হৈ যাব গতিকে এইটো কোনো ইয়াৰ সমমিতি ৰেখা নাই তে বন্ধুসকল এতিয়া সমমিতিৰ চিত্ৰ আমি কোনটো কোনটো নাই তে আৰু ন অসমমিতটো আমি দুটাহে পালোঁ এক আৰু এক নম্বৰ আৰু নম্বৰ এই দুটাৰ সমমিতি চিত্ৰ নাই সমমিত চিত্ৰ নহয় বাকীবোৰ কি বাকী গোটেইবোৰ সমমিত চিত্ৰ হয় নেক্সট নেক্সট প্ৰশ্ন প্ৰশ্ন নম্বৰ সাত লৈ চাওঁ তে ইয়াত কি আছে ক্ষমবাহু ত্ৰিভুজৰ সমমিতি ৰেমিত ৰেখাডালি ত্ৰিভুজটোৰ মধ্যমা অৰ্ধবৃতৰ সমমিতি ৰেখাৰ সংখ্যা তে অৰ্ধবৃত্তৰ সমিতি ৰেখাৰ সংখ্যা এটাহে একাধিক নহয় বৃত্তৰহে একাধিক কাৰণ অৰ্ধবৃত যদি এইটো এটা অৰ্ধবৃত হয় তেনেহ'লে এই কেন্দ্ৰৰ পৰা ব্যাস কেন্দ্ৰৰ পৰা যিটো ব্যাসাৰ্ধ হ'ব সেইটোৱে সেইটোৱেই হ'ব আপোনাৰ এই সমমিত ৰেখা আনটো তাৰমানে এই ইয়াৰ এই অৰ্ধবৃতৰ সমমিত ৰেখাৰ সংখ্যা এক অৰ্ধবৃতৰ সমমিতি ৰেখাডালেই অৰ্ধবৃতৰ সমমিতি ৰেখা ব্ৰতটোৰ ব্যাসাৰ্ধ ব্যাস নহয় ব্যাসাৰ্ধ অৰ্ধবৃত মানে আধাবৃত এডাল সমমিতি এডালো সমমিতি ৰেখা নথকা ত্ৰিভুজটো হ'ল বিষম বাহু ত্ৰিভুজ বিষম্বাহু ত্ৰিভুজৰ এডালো সমমিতি ৰেখা নাথাকে এটা সুষম খড়ভুজৰ সমমিতি ৰেখাৰ সংখ্যা খড়োজ কৈছে খড় মানে ছয়টা ভু বা ছয়ডাল বাহু থকা তেনেহ'লে ইয়াৰ সমমিত ৰেখাৰ ৰেখাৰ সংখ্যা হ'ব ছয়ডাল ছয় ছিক্স নেক্সট নেক্সট এতিয়া এই এইখিনিলৈকে আমি পাইছিলোঁ ৰৈক্ষিক সমিতি এতিয়া আছে ঘূৰ্ণন সমমিতি আকৃতি তে এই গুণৰ সময়মিটো বন্ধুসকল আমি নেক্সট ভিডিঅ'ত চাম এই ভিডিঅ'টো ইয়াতে সামৰিছোঁ নমস্কাৰ